নমস্কাৰ প্ৰিয় দৰ্শক মই পাঠ বৰা যুদ্ধই পঞ্চম দিনত ভৰি দিলে ইজৰাইল আৰু হামাছৰ এই যুদ্ধই পঞ্চম দিনত ভৰি দিলে শনিবাৰে ৰাতিপুৱা হামাছে আক্ৰমণ কৰিছিলে গাজা ষ্ট্ৰিপৰ পৰা গাজা ষ্ট্ৰিপ হৈছে এটা সৰু অঞ্চল 362 বৰ্গ কিলোমিটাৰৰ গুৱাহাটী বৃহত্তৰ গুৱাহাটীৰ সমান এক অঞ্চল যিটো অঞ্চল স্বতন্ত্ৰভাৱে পৰিচালিত কৰে হামাছে হামাছে পদ্ধতিগতভাৱে আক্ৰমণ কৰিলে ইজৰাইলক আৰু ইজৰাইলে প্ৰত্যাক্ৰমণ কৰিছে যুদ্ধৰ সকলো বাতৰি আপোনালোকক আমি দি আছোঁ বহু হাজাৰ লোকৰ ইতিমধ্যে মৃত্যু হৈছে গাজা ষ্ট্ৰিপত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু সামৰিক যিহেতু সামৰিকভাৱে ইজৰাইল শক্তিশালী তেনে ক্ষেত্ৰত গাজা ষ্ট্ৰিপৰ ইজৰাইলেও সংকল্পবদ্ধ হৈছে গাজা ষ্ট্ৰিপক ধ্বংস কৰি দিয়াৰ কিন্তু প্ৰশ্নটো হৈছে আৰৱ বিশ্বৰ স্থিতি কি এইবাৰ কিন্তু বিভক্ত ৰূপত দেখা গৈছে আৰৱ বিশ্ব বিশেষকৈ দুখন দেশ ইউনাইটেড আরব এমিরেটস আর বাহারিন এই দুখন দেশে হামাসর যে আক্রমণ সেই আক্রমণক গরিহণা দিছে কারণ মার্কিন যুক্তরাষ্ট্রর পৃষ্ঠপোষকতাত এই দুখন দেশে এখন চুক্তি স্বাক্ষর করেছিল আব্রাহামিক চুক্তি বলে কব পারি 2000 চনত সেই চুক্তিখন আকৌ 2021 চনত রিনিউ করা হয়েছিল এই চুক্তির জড়িয়ে এই দুখন আরব বিশ্বর দেশে স্বীকৃতি প্রদান করেছিল ইজরায়েলক আর এইবারও হামাছৰ এই আক্ৰমণক গৰিহণা দিয়া পৰিলক্ষিত হৈছে কিন্তু ৱেষ্ট এছিয়াৰ এই দুখন দেশেই নহয় আৰু বহুকেইখন দেশ আছে চৌদি আৰৱ ওমান কাটাৰ কুৱেইট ইত্যাদি দেশসমূহ আছে এই দেশসমূহে কিন্তু পৰোক্ষভাৱে হামাছক সমৰ্থন দিয়া পৰিলক্ষিত হৈছে বিশেষকৈ অসামৰিক লোকৰ মৃত্যুৰ যি বিষয়টো এই বিষয়টোত হামাছক হামাছৰ সৈতে বা গাজাৰ লোকসকলৰ সৈতে সমমৰ্মিতা প্ৰকাশ কৰা পৰিলক্ষিত হৈছে এইসমূহ দেশৰ দৃষ্টি ভাৰতবৰ্ষৰ সৈতে দৃষ্টি নিবদ্ধ হৈ আছে ভাৰতবৰ্ষৰ ফালে তেওঁলোকে চাই আছে ভাৰতবৰ্ষৰ সৈতে বন্ধুত্বপূৰ্ণ সম্পৰ্ক চৌদি আৰৱৰ আৰু চৌদি আৰৱেও এখন চুক্তি স্বাক্ষৰ কৰাৰ দিশে পুনৰ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ পৃষ্ঠপোষকতাত এখন চুক্তি স্বাক্ষৰ কৰাৰ দিশে আগবাঢ়িছিল ইজৰাইলৰ সৈতে যিটো কথা হামাছে ভাল পোৱা নাছিল হামাছৰ ইজৰাইল আক্ৰমণৰ অন্যতম কাৰণ এইটো বুলি বহুতে ক'ব খোজে কিন্তু ভাৰতৰ বেলিকা তেওঁলোকে আশা কৰিছে ভাৰতৰ পৰা এক নিউট্ৰেল ষ্টেণ্ড এক নুৱান ষ্টেণ্ড কিন্তু ভাৰতবৰ্ষৰ এই বুলি প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ পৰা যি টুইট প্ৰকাশ কৰা হৈছে বা মিনিষ্ট্ৰী অফ এক্সটাৰ্ণেল এফেয়াৰ্ছৰ পৰা যি টুইট প্ৰকাশ কৰা হৈছে এই টুইটত কিন্তু ভাৰতবৰ্ষই সমমৰ্মিতা প্ৰকাশ কৰিছে ইজৰাইলৰ প্ৰতি ইজৰাইলৰ সৈতে ভাৰতবৰ্ষৰ সম্পৰ্ক বন্ধুত্বপূৰ্ণ বিগত সময়ত ভাৰতবৰ্ষৰ বিভিন্ন সময়ত পেলেষ্টাইনৰ যি কজ পেলেষ্টাইন এখন দেশ গঠন হোৱাৰ যি পেলেষ্টাইনৰ অধিকাৰ সেই অধিকাৰৰ সৈতে সমমৰ্মিতা প্ৰকাশ কৰিছিল কিন্তু 90 চনৰ পৰা যেতিয়া নন এলাইনমেণ্ট মুভমেণ্টৰ অন্ত পৰিলে শীতল যুদ্ধৰ অন্ত পৰিল ৰাছিয়া বিভক্ত হৈ গ'ল ৰাছিয়ান ফেডাৰেশ্যনৰ ৰূপান্তৰ হ'ল USSR ছোভিয়েট ৰাছিয়া নোহোৱা হ'ল তেতিয়াৰ পৰা ভাৰতবৰ্ষৰ ইজৰাইলৰ প্ৰতি যি দৃষ্টিভংগী সেই দৃষ্টিভংগীৰ সলনি হ'ল আৰু ভাৰতবৰ্ষক ইজৰাইলে 1971 চনৰ পাকিস্তানৰ সৈতে হোৱা যুদ্ধত বিৰুদ্ধে হোৱা যুদ্ধত 1965 চনত পাকিস্তানৰ বিৰুদ্ধে হোৱা যুদ্ধত আৰু অতি সম্প্ৰতি 1998 চনৰ যি কাৰ্গিলৰ যুদ্ধ সেই যুদ্ধতো বিভিন্ন প্ৰকাৰে সহযোগিতা আগবঢ়াইছিল কাৰ্গিলৰ যুদ্ধৰ সময়ত তাৎক্ষণিকভাৱে ভাৰতবৰ্ষক প্ৰয়োজন হৈছিল অস্ত্ৰ শস্ত্ৰৰ এনেধৰণৰ প্ৰিচিছন গানৰ প্ৰয়োজন হৈছিল যিবোৰ গানৰ যোগেদি আক্ৰমণ কৰিব পৰা যায় পাকিস্তানৰ পৰা ভাৰতক আক্ৰমণ কৰা আক্ৰমণকাৰীক যি আক্ৰমণকাৰী বাংকাৰৰ তলত লুকাই আছিলে গতিকে সেই গোপনে তেওঁলোকে আক্ৰমণ কৰিছিল গতিকে সেইসকলক আক্ৰমণ কৰিবলৈ ভাৰতবৰ্ষক প্ৰয়োজন হৈছিল প্ৰিচিছন গানৰ আৰু সেই প্ৰিচিছন গান তাৎক্ষণিকভাৱে ভাৰতবৰ্ষৰ অনুৰোধৰ পিছতে ইজৰাইলে প্ৰদান কৰিছিল গতিকে ইজৰাইলৰ সৈতে ভাৰতবৰ্ষৰ সামৰিক সম্পৰ্ক কিন্তু বিগত সময়ত নেহৰু গান্ধীৰ সময়ৰ পৰাই যদি চাই 1948 চনত ইজৰাইলৰ জন্ম হৈছিল তেতিয়াৰ পৰাই ইজৰাইলৰ সৈতেও সমমৰ্মিতা প্ৰকাশ কৰিছিল ভাৰতবৰ্ষই আৰু নেহৰু গান্ধীয়ে তাৰ সমান্তৰালকৈ ইজৰাইল যিখন ৰাষ্ট্ৰ গঠনৰ যি ধাৰণা সেই ধাৰণাৰ বিৰোধিতা কৰিছিল কাৰণ তেওঁলোকৰ চিন্তাধাৰাটো হৈছিল এনে আছিল এনেধৰণৰ এক ধৰ্মৰ নামত এখন দেশৰ সৃষ্টি হ'ব নোৱাৰাৰ যি চিন্তাধাৰা সেই চিন্তাধাৰাক সৰুগত কৰি তেওঁলোকে ইজৰাইল দেশৰ জন্মৰ বিৰোধিতা কৰিছিল সেয়া বুৰঞ্জী কিন্তু আমি যদি পুনৰ পশ্চিম এছিয়াৰ কথা ক'বলৈ যাওঁ পশ্চিম এছিয়াৰ দেশসমূহ ভাৰতৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ কাৰণ সেই দেশসমূহত ভাৰতবৰ্ষৰ 90 লাখ লোক নিয়োজিত হৈছে
তারে অধিকাংশ লোকে বর্তমানে বর্তমানেও ভারতৰ পাসপোর্ট কেৰি কৰে ভাৰতৰ হাতত ভাৰতৰহে পাসপোর্ট আছে তেওঁলোক সেই সমূহ দেশৰ নাগৰিকত্ব তেওঁলোকে লোৱা নাই গতিকে তেনে প্ৰেক্ষাপটত ইজৰাইলক সমৰ্থন কৰি পশ্চিম এছিয়াৰ দেশসমূহ ক্ষোভিত কৰিবলৈ ভাৰতে নিবিচাৰিব আৰু পশ্চিম এছিয়াৰ দৃষ্টি নিবদ্ধ হৈ আছে এতিয়া ভাৰতবৰ্ষৰ ওপৰত তেওঁলোক ক্ষোভিত আংশিকভাৱে ক্ষোভিত হোৱা পৰিলক্ষিত হৈছে ভাৰতবৰ্ষৰ যি স্থিতি সেই স্থিতিক লৈ তেওঁলোক ক্ষোভিত হোৱা পৰিলক্ষিত হৈছে ৰাছিয়া ইউক্ৰেইনৰ সময়ত আমি যিধৰণে দেখা পাইছিলোঁ যুদ্ধ গৰিহণা দি শান্তিৰ পোষকতা কৰি ভাৰতবৰ্ষই ৰাছিয়া আৰু ইউক্ৰেইন দুয়োখন দেশৰ মাজত কূটনৈতিক সম্বন্ধ বাহাল ৰাখিছিল অনুৰূপ ধৰণে এইবাৰো যুদ্ধৰ বিৰোধিতা কৰি বা যুদ্ধৰ বিৰোধিতা কৰি বা সমমৰ্মিতা দুয়োখন দেশৰ সৈতে প্ৰকাশ কৰি ভাৰতবৰ্ষই এক কূটনৈতিক স্থিতি যাতে গ্ৰহণ কৰে সেয়া পশ্চিম এছিয়াই বিচাৰিছে পশ্চিম এছিয়াৰ একাধিক দেশে বিচাৰিছে কিন্তু তাৰ মাজতো কিন্তু বিগত সময়ত যেতিয়া ইজৰাইল আৰু পেলেষ্টাইনৰ যুদ্ধ হয় পশ্চিম এছিয়াৰ দেশসমূহ একত্ৰিত হোৱা মুছলিম ব্ৰাদাৰহুডৰ ভিত্তিত তেওঁলোক একত্ৰিত হোৱা পৰিলক্ষিত হয় এইবাৰ কিন্তু তেওঁলোক বিভক্ত মূলত বাহৰেইন আৰু UAE ইজৰাইলক সমৰ্থন দিয়া পৰিলক্ষিত হৈছে আৰু চৌদি আৰবী আৰু ইজৰাইলৰ চুক্তিখনৰ কথা ইতিমধ্যে বিশ্লেষণ কৰা হ'লেই গতিকে তেনে প্ৰেক্ষাপটত ভাৰতৰ স্থিতি কি হয় সেয়া লক্ষণীয় হ'ব আৰু ক্ৰুড অইলৰ কথাটো ক'লোৱেই 50% ভাৰতলৈ খাৰুৱা তেল পশ্চিম এছিয়াৰ পৰা আহে পশ্চিম এছিয়াৰ দেশসমূহৰ পৰা আহে যদিহে ভাৰতৰ স্থিতিক লৈ ক্ষোভিত হৈ তেওঁলোকে সেই ক্ৰুড অইলৰ ছাপ্লাই খাৰুৱা তেলৰ যোগান বন্ধ কৰি দিয়ে তেতিয়া ভাৰতবৰ্ষই খাৰুৱা তেল অন্য দেশৰ পৰা ক্ৰয় কৰিব লাগিব তেনে ক্ষেত্ৰত ভাৰতবৰ্ষই অধিক মূল্যত খাৰুৱা তেল ক্ৰয় কৰাৰ সম্ভাৱনা আছে নিৰ্বাচন আহি আছে তাৰ আগতে কিন্তু ভাৰতবৰ্ষৰ যি ৰাজকোষত হেঁচা পৰিব কাৰণ যদিহে খাৰুৱা তেল অধিক মূল্যত কিনিবলগীয়া হয় ভাৰতবৰ্ষত ডিজেল আৰু পেট্ৰলৰ মূল্য বৃদ্ধি কৰিব লাগিব আৰু ভাৰত চৰকাৰে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ডিজেল আৰু পেট্ৰলৰ মূল্য বৃদ্ধি কৰিব নিবিচাৰিব তেনে ক্ষেত্ৰত ভাৰতবৰ্ষত এটা অৰ্থনৈতিক সংকটে দেখা দিয়াৰো এক সম্ভাৱনা এই মুহূৰ্তত আছে কাৰণ প্ৰিয় দৰ্শক আজিৰ বিশ্ব হৈছে সংযুক্ত বিশ্ব কানেক্টেড ৱৰ্ল্ড ক'ৰবাত যদি কিবা এটা হৈছে সংঘৰ্ষ হৈছে সংঘাত হৈছে সেই সংঘৰ্ষ সংঘাতে সকলোকে প্ৰভাৱিত কৰে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ সময়ত আমাৰ অসমত তেলৰ মূল্য বাঢ়িছিল আমাৰ অসমত দালিৰ মূল্য বাঢ়িছিল অন্যান্য খাদ্য সামগ্ৰীৰ মূল্য বাঢ়িছিলে বা অসমত বা ভাৰতবৰ্ষৰ মূল্য বৃদ্ধি হৈছিল অনুৰূপ ধৰণে যুদ্ধই পঞ্চম দিনত ভৰি দিছে ইজৰাইল আৰু হামাছৰ যুদ্ধই যুদ্ধৰ দিন যেতিয়া আৰু পাৰ হৈ গৈ থাকিব অতিবাহিত হৈ গৈ থাকিব ভাৰতবৰ্ষ প্ৰভাৱিত হৈ গৈ থাকিব কিন্তু ভাৰতবৰ্ষৰ কাৰণে এই মুহূৰ্তত গুৰুত্বপূৰ্ণ ভাৰতবৰ্ষৰ কূটনৈতিক স্থিতি প্ৰিয় দৰ্শক এই বিশ্লেষণৰ অৱকাশ পালোঁ কাৰণ এই বাতৰিৰ শিৰোনাম দখল কৰিছিল বিশ্লেষণ কেনে পালে জনাব মন্তব্য কৰি থাকিব চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ